গুৱাহাটী মহানগৰীৰ নিকটৱৰ্তী পবিতৰা অভয়াৰণ্য। পবিতৰা অভয়াৰণ্যত ঘনে ঘনে পৰ্যটকৰ আগমন ঘটে, কিন্তু কোভিডৰ ফলত এতিয়া এইখন অভয়াৰণ্যত বিশেষভাৱে পৰ্যটক যোৱা নাই। কিন্তু এই অভয়াৰণ্যত সংঘটিত হৈছে এক ভয়ানক ঘটনা। পইচা দিয়ক আৰু পবিতৰাত মাছ মাৰক। পবিতৰা অভয়াৰণ্যত অবৈধ মাছ মৰাৰ প্ৰক্ৰিয়া অব্যাহত। পবিতৰাত এতিয়া ৰেঞ্জাৰ নাই, ডেপুটি ৰেঞ্জাৰ ভীম বাহাদুৰ ছেত্ৰীৰ উদ্যোগত চলিছে লুণ্ঠন অভিযান। পবিতৰাত চলি থকা এই লুণ্ঠন অভিযানৰ বিষয়ে 24 ঘণ্টাত বাতৰি সম্প্ৰচাৰ হৈছিল, কিন্তু ইয়াৰ পিছতো ভীম বাহাদুৰ ছেত্ৰীৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল। বন মন্ত্ৰীয়ে আজি পৰ্যন্ত পবিতৰাৰ বাবে এজন ৰেঞ্জাৰ নিযুক্তি দিছিলে। এইখিনি সময়তেই এজন বন বিভাগৰ কৰ্মচাৰী আৰু ভীম বাহাদুৰ ছেত্ৰীৰ কথোপকথনৰ অডিঅ'কল সন্মুখলৈ আহিছে। তেনেহ'লে এই অডিঅ'কল মন দি শুনক। এই চাৰাণ্ডাৰ পাৰ্টিটো মাছ মাৰিব আজি হৈছে, তাক কৈছে নেকি মাছ মৰাৰ কথা? কিবা বুজি পোৱা নাই, কি কৈছা? ছাৰ, এই চাৰাণ্ডাৰ পাৰ্টিটো যি চাৰাণ্ডাৰ পাৰ্টিটো শুনা পাইছে না? আজি আজি কৈছে নেকি? আজি হৈছে, তাকো কৈছে কি আপুনি মাৰিব দিয়া বুলি কৈছে। কৈছে নেকি কিবা মৰাৰ কথা? আজিতো কোৱা নাছিল, মাজে মাজে দিলে সদায় নাহিবি এনে কব। মই নহলে আজি মানা কৰি দিম ছাৰ। আজি এতিয়া আহিছে নেকি? অ আহিছে। এতিয়া ইমান বৰত আহিলে কেনেকে হব? মই কৈ দিওঁ দিয়ক, মানা কৰি দিওঁ তেতিয়াহলে। আহিবি বুলি কয় তাহাকতো কোৱা নাই মানে আপুনি মানা কথা আজি? অ নহয় নহয়, ইমান ইমান দেৰিকে আহিলে নহব বুলি কয়, ৰাতিপুৱা আহিব আহি যাব আৰু। এই অডিঅ'কলৰ পৰা এটা কথা স্পষ্ট, মাছ মাৰিবলৈ নিৰ্দিষ্ট সময়ত অনুমতি দিয়ে ভীম বাহাদুৰ ছেত্ৰীয়ে, অথচ অভয়াৰণ্যৰ ভিতৰত মাছ মৰাটো নিষিদ্ধ। তৎসত্ত্বেও বন মন্ত্ৰী নীৰৱ কিয়? ভীম বাহাদুৰৰ বিৰুদ্ধে বন বিভাগ নীৰৱ কিয়? ইয়াৰ পূৰ্বে হৰিণাৰ মাংস ভক্ষণ কৰা লোকৰ পৰা 6 লাখ টকা লৈছিল ভীম বাহাদুৰে। 24 ঘণ্টাত বাতৰি প্ৰকাশৰ পিছত তদন্তৰ নিৰ্দেশ দিছিল পীযুষ হাজৰিকাই। বন বিষয়াই গৈ এজন কৰ্মচাৰীক নিলম্বিত কৰি দায়িত্ব শেষ কৰিলে। ৰেহাই দিয়া হ'ল ডেপুটি ৰেঞ্জাৰ ভীম বাহাদুৰ ছেত্ৰীক। ভীম বাহাদুৰৰ ধনৰ ভাগ পায় শীৰ্ষ বন বিষয়াই। এই অডিঅ' ফাদিল কৰাৰ পিছত কি কৰিব বন বিভাগে? যিটো সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দুৰ্নীতিৰ বিৰুদ্ধে ব্যাপক তৎপৰতা দেখুৱাইছে, সেই সময়ত বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই কি কৰিছে? এই ডেপুটি ৰেঞ্জাৰজনৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ সাহস গোটোৱা নাই কিয়? কিয় এই পৰ্যন্ত পবিতৰা অভয়াৰণ্যত এজন পূৰ্ণাংগ ৰেঞ্জাৰ নিযুক্তি দিয়া হোৱা নাই? ব্যুৰো ৰিপৰ্ট, DY 365।